এই আছক খাৰুৱা তেল কুডইল বুলি কয় আপোনালোকক দেখাবলৈ অলপ চেষ্ট গণতন্ত্ৰ দিৱসৰ খানা দেই আমাৰ পাৰ্টি হৈছে ইয়াৰ দেখিছে আপোনালোকক হেল্ল' গাইজ গুড ইভিনিং ৱেলকাম বেক টু মাই ব্ৰেণ্ড নিউ ব্লগ আৰু দেখিছে আজিৰ পৰা মানে নাইট শ্বিফ্ট সেইকাৰণে কেনেকৈ ওলাইছোঁ গেটআপটো দেখিছে পুৰা ৰুমৰ মানে ভাঙি অৱস্থা নাই এইফালে সেইদিনা লগৰ এটা সোমাই গৈছিলে সেইকাৰণে ওপৰত পাতি দি থৈছোঁ আৰু কেইদিনমান পাছত ৰুমটো মেৰামতি কৰা হ'ব আৰু এইবিলাক দেখিছে কেনেকুৱা হৈ আছে এইবিলাক চব ফাটি অৱস্থা নাইকিয়া হৈ আছে আৰু ঠাণ্ডাটো খুবেই পৰিছে সেইকাৰণে আৰু ভালকৈ পিন্ধি লৈছোঁ কাহ চাহ হৈ আছে তো আজি নাইট শ্বিফ্টৰ ভিডিঅ'টো আৰম্ভ কৰোঁ বুলি ভাবিছোঁ কেনেকুৱা কি ধৰণৰ কাম হৈ আছে আপোনালোকক দেখাম আৰু কমেণ্ট কৰিব কেনেকুৱা ধৰণৰ ভিডিঅ'বিলাক লাগে আৰু সেইবিলাক ভিডিঅ' দিবলৈ আপোনালোক চেষ্টা কৰিম তো বেছি দেৰি নকৰি ওলাই মেলি যাওঁ ব'লক তো বন্ধুসকল লাগিছে গণতন্ত্ৰ দিৱসৰ কাৰণে আৰু আমাৰ ৰেডি হৈছে কাইলৈ পাতিব আৰু আমাৰ সেইকাৰণে বেলুন চেলুন ফুলাই থকা হৈছে আৰু অলপ দৃশ্যাংশত অলপ দেখাবলৈ চেষ্টা কৰিছোঁ আপোনালোকক এম বি এ ডাইৰেক্টলি আৰু এইফালে দেখিছে মই কিমান ৰাতি ঠাণ্ডাখনত এতিয়া বাজিছে 12 বাজি গৈছে আৰু পানী মাৰি আছোঁ দেখিছে ইমান ঠাণ্ডা বতৰত পানী চুবই মন নাযায় নহয় জানো ঘৰত থাকিলে আমি এতিয়া ইয়াত ডিউটি জেগাত থাকিলে যিমান যি হওক বতাহ আহক বৰষুণ আহক বৰফ পৰক যি হ'লেও আমি পানী চুবই লাগিব গ্ৰীজ চুবই লাগিব আৰু 2000 years later আৰু এইফালে ৰাতিপুৱা হৈ গ'ল আৰু ৰাতিপুৱা হোৱাৰ লগে লগে তেওঁলোকে গণতন্ত্ৰ দিৱস ৰিপাব্লিক ডেৰ কাৰণে এইফালে ধুনীয়াকৈ দেখিছে আৰু কি কৰি আছে তেওঁলোকে সজাই পৰাই আছে আৰু আমাৰ 8টামান বজাত ফ্লেগ হোষ্টিং কৰিব আৰু যিজন আমাৰ ডি এছ আছে আমাৰ ৰিগৰ মুৰব্বী আছে তেওঁ কৰিব আৰু এয়া দেখিছে অলপ দৃশ্যাংশটো দেখাইছোঁ আপোনালোকক দেখিছিলে আপোনালোকে ৰিপাব্লিক ডে কাৰণে সাজু কৰিছোঁ আমি আৰু লগতে কামো কৰি আছোঁ যে এনেকুৱা নহয় যে আমি কাম চাম বন্ধ কৰি তাতে লাগি আছোঁ সকলোৱে এইফালে কামো কৰি আছোঁ আৰু সেইফালে আৰু এইফালে দেখিছে যিটো কুড অইল খাৰুৱা তেল বুলি কয় ইয়াৰ পৰা ওলাই এনেকৈ ওলাই থাকে আৰু আৰু মানে এনেকৈ ওলাই থাকে এনেই ওলাই থাকে যিখিনি মানে পৰি আছে আৰু অলপ চলপ এইটোৰে পইণ্ট হয় আমাৰ লাইভ অইল ইয়াৰ পৰা তেল ওলাই আছে গণতন্ত্ৰ দিৱসৰ অন্তৰে শুভেচ্ছা থাকিল আৰু আমাৰ ৰিগত তাকে পালন কৰিব লৈছে সেইকাৰণে অলপ দেখাবলৈ চেষ্টা কৰিম কেনেকৈ কি আয়োজন কৰিছে ব'লক দেখাই আছোঁ আপোনালোকক আৰু এইফালে আমি সকলোৱে মিলিজুলি এই ফ্লেগ হোষ্টিঙৰ কাৰণে সকলোৱে আহিছোঁ আৰু ছাৰসকলেও আহিছে সকলো ৰেডি কৰিছে আৰু হ'বই বেছি দেৰি নাই দেখিছে সাজু পাতি আমি সকলোৱে সেয়া আমাৰ ডি এছ ছাৰ আৰু এইফালে দেখিছে আমাৰ সন্মান আমাৰ গৌৰৱ জাতীয় পতাকাখন আৰু তেওঁলোকে এতিয়া কৰিব আৰু
সকলোৱে খাই মেলি তাৰপিছত ব্ৰেকফাষ্ট কৰিম আৰু অঁ দিয়া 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 থেংক ইউ আমি হাম লোক সবকে আজি ভিডিওটো কেনেকুৱা লাগিলে ক'ব আৰু নতুনকৈ আহিছে যদি চেনেলটো ছাবস্ক্রাইব কৰি